বাতিল করো বাতিল করো বাতিল করো 26 নভেম্বর ভারত বন্ধ হবল করো হবল করো হবল করো 26 নভেম্বর ভারত বন্ধ হবল করো হবল করো হবল করো মই গোবিন্দ সিনহা জিলা সম্পাদক অসম রাজ্যিক কৃষক সভা গোলাঘাট জিলা সম্পাদক আমি আজি মূলগত তিনিটা আইনৰ বিৰুদ্ধে দাবীৰ আজি আমি এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ এক নম্বৰ দাবী হৈছে ইতিমধ্যে শ্ৰমিক আইনসমূহ সংশোধন কৰি পুঁজিপতিসকলক লুণ্ঠন শ্ৰমিকসকলক লুণ্ঠন কৰাৰ ব্যৱস্থা কৰি দিছে এই আইনৰ বিৰুদ্ধেই আজি গোটেই দেশজুৰি আজি আমি এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকে সকলোৱে জানেই যে কৃষি তিনিখন কৃষি বিল আনিছিলে সংসদত সংসদত অগণতান্ত্ৰিকভাৱে এই বিলখিনি পাছ কৰি কৃষকক লুণ্ঠন কৰাৰ এটা বাট মুকলি কৰি দিছে এই আইনৰ বিৰুদ্ধেই আৰু ভাৰতবৰ্ষত এটা দৈনন্দিন যে মূল্যবৃদ্ধি হৈ আছে এই মূল্যবৃদ্ধিৰ বিৰুদ্ধে আমি 26 নৱেম্বৰত ভাৰত বন্ধৰ আহ্বান দিছোঁ আৰু আজি আমি এই যে আমাৰ শ্ৰমিকসকলক যিটো বিভিন্ন দাবীক লৈ আমি লেবাৰ অফিচতো আমি এখন স্মাৰকপত্ৰ দিম আৰু এই কাৰ্যসূচী লৈ আজি আমি আগবাঢ়ি আহিছোঁ সদৌ অসম নির্মাণ শ্রমিক ইউনিয়নৰ গোলাঘাট জিলা কমিটির সভাপতি জিতেন ৰাভা আজি আমাৰ বিশেষকে নির্মাণ শ্রমিকৰ সদৌ অসম নির্মাণ শ্রমিক কে ৰাজ্যজোৰা কেইটামান দাবীক লৈ আমাৰ ৰাজ্যজোৰা ধৰ্ণা কাৰ্যসূচীৰ আহ্বান দিছে আৰু সেই মৰ্মে আজি আমাৰ গোলাঘাট জিলাৰ এই ধনশিৰি মহকুমাৰ আমি নিৰ্মাণ শ্ৰমিকসকল আৰু আমাৰ ইয়াতে আছে মিড ডে মিল অসম ৰাজ্যিক কৃষক সভা আৰু আমাৰ এটা ভাতৃপ্ৰতিম সংগঠন অন্যান্য এটা আছে আমাৰ টি ইউ চি চি বুলি আমাৰ ইতিমধ্যে উপস্থিত হৈছে যে আমাৰ নিৰ্মাণ শ্ৰমিকসকলৰ যি এই শ্ৰম আইন সংশোধন কৰাৰ লগতে নিৰ্মাণ শ্ৰমিক কল্যাণ আইন সংশোধন এই কোডলৈ ৰূপান্তৰ কৰিছে আৰু এই কোডত ৰূপান্তৰ কৰিলেও আমাৰ নিৰ্মাণ শ্ৰমিক পৰিষদ ৰক্ষা কৰাৰ দাবী আৰু সকলো নিৰ্মাণ শ্ৰমিককে সময়মতে পঞ্জীয়ন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰা সকলো নিৰ্মাণ শ্ৰমিককে যোৱা এই যে লকডাউনৰ সময়ত ক্ষতিপূৰণ হিচাপে 7,500 টকাকৈ ছমাহৰ বাবে দিয়াৰ ব্যৱস্থা কৰা নিৰ্মাণ শ্ৰমিকৰ বৰ্তমান কাৰ্যালয়সমূহত আই কাৰ্ড আৰু পেবুক ইতিমধ্যে নাইকিয়া হৈছে এই সময়মতে এই আই কাৰ্ড আৰু পেবুক যোগান ধৰিবৰ বাবে আমি আহ্বান জনাইছোঁ নিৰ্মাণ শ্ৰমিকৰ বৰ্তমান আমাৰ সৰুপথাৰ মহকুমাৰ যি শ্ৰম পৰিদৰ্শক কাৰ্যালয় আছে এই কাৰ্যালয়ত আমাৰ শ্ৰম পৰিদৰ্শক আজি প্ৰায় 1.5 বছৰ ধৰি নাই কাৰ্যালয়ত গতিকে আমাৰ নিৰ্মাণ শ্ৰমিকৰ পঞ্জীয়ন আৰু অন্যান্য কাম কাজত আমাৰ বহুতো ৰৈ গৈছে আৰু আমাৰ শ্ৰমিকসকলে হাৰাশাস্তি হৈছে যাতে আমাৰ ইয়াতে এজন অতি শীঘ্ৰে শ্ৰম পৰিদৰ্শক নিযুক্তি দিয়ে আৰু নিৰ্মাণ শ্ৰমিকসকলৰ যি বকেয়া আমাৰ পাবলৈ আছে শিক্ষা বৃত্তি পেঞ্চন আৰু অন্যান্য চিকিৎসা সাহাৰ্য আৰু মৃত্যু সাহাৰ্য আদি কৰি অতি শীঘ্ৰে দিয়াৰ ব্যৱস্থা কৰিবৰ বাবে আমি কল্যাণ পৰিষদক সচিবলৈ আমি প্ৰেৰণ আজি স্মাৰকপত্ৰ প্ৰেৰণ কৰা হ'ব আৰু এই আমাৰ নিৰ্মাণ শ্ৰমিকৰ যিবিলাক বৰঙণি দিব লাগে এই বৰঙণি সময়মতে দিয়াৰ ক্ষেত্ৰত আমাৰ অলপ অসুবিধা হৈছে কাৰণ বেংকে বিভিন্ন অজুহাতত আমাৰ এই যি বৰঙণি নিৰ্মাণ শ্ৰমিকৰ সময়মতে ল'ব লাগে সময়মতে নোলোৱাৰ কাৰণে আমাৰ বহুতো হাৰাশাস্তি হৈছে কাৰণ ইয়াতে মাহত 2 টকাকৈ লেট ফাইন দিব লাগে যিটো লেট ফাইন যদি জমা নলওঁতে ছমাহ হৈ যায় এইটো চক্ৰবৃদ্ধি হিচাপে হয় গতিকে আমি এই আটাইকেইটা দাবীক লৈ আজি আমাৰ ৰাজ্যজোৰা এই সদৌ অসম নিৰ্মাণ শ্ৰমিকৰ আহ্বানত আৰু আমাৰ ভাতৃপ্ৰতিম সংগঠন অসম ৰাজ্যিক কৃষক সভা অসম ৰাজ্যিক মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়ন আৰু টি ইউ চি চিৰ লগত আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ গতিকে আমি ইয়াৰ পাছত আমি আমাৰ শ্ৰম পৰিদৰ্শক কাৰ্যালয়ৰ যোগেদিও আমি পৰিষদৰ সচিবলৈ এখন স্মাৰকপত্ৰ প্ৰদান কৰিম এই